नमस्कार आज आम मजदूर उपस्थित आज देउरी पीपल जास्टिस फोराम सभापति संजीव कुमार श्रीराम देउरी और साधारण सम्पादक आज हरिप्रसाद देउरी दुजनक आम अनुषान स्वागत जाना आज आम आलोच्य विषय से इलेक्शन कमिशन अफ इंडिया जीधरण डिलिमिशन ड्राफ्ट जाना प्रस्तुत कर प्रकाश कर सभापति हिसाब से पुनप्रथमे मैं ग्लोबल टुडे कर्मकर्ताक धन्यवाद ज्ञापन करनमदाक धन्यवाद ज्ञापन करुषान आम निमंत्रण दिया कब विचार भारत हमार जी आम निर्वाचन आयोग जी निकी आम डिलिमिनेशन जो कर हेतु आमी भाविछो बिजेपी निजर लाभालाभर कारणे हेबिलाक करा हैछे कारण आज समष्टि निर्धारण करिछे निजर तेखेतसकल किछुमान निर्दिष्ट निर्दिष्ट सम्पूर्ण केन्डिडेटक जिकाय आनिबर कारणे तेखेतसकले आज अहोमर प्रेक्षापटत आज आज डेटत तेखेतसकले हेबिलाक करा हैछे हे गतिके आमी एटा प्रथम माने प्रथम प्रतिक्रिया आमी प्रकाश करिब बिचारिछो जे आमी देउरी पीपल जास्टिस फोरामे गेटो एतो मानि लवा नहबो कारण किले जदिहे डिनोमिनेशन करा होय तेतियाले अहोमर विभिन्न क्षुद्र क्षुद्र जाति जनगोष्ठी सम्पूर्ण खाप खुआ पिने सुमाय पिने जाते सौ सौ एट जाते आम मतबी जाते आम विधानसभा कक्ष मानने मानने आम अधिकार तो पाए बस्तु तो किम सरकार लगे आम निर्वाचन आयोग लगे कि आज प्रेक्षापट हेतु कि देखा पा ना कि आज सम्पूर्ण निजर एट मने सजा एट खसरा तक प्रस्तुत कर সেই মতে তেখেতসকলে কি হয় সেই কচৰাটো প্ৰস্তুত কৰি পিনি ৰাইজৰ মাজলৈ ঠেলি দিয়া হৈছে সেইটোনে আজি অসমৰ বিভিন্ন ক্ষেত্ৰত আজি সম্পূৰ্ণ কি হয় বিভিন্ন দল সংগঠনে আজি সম্পূৰ্ণ আন্দোলনত জপিয়া পৰিছে এতিয়া আমাৰ এই দেউৰীপুল জাষ্টিছৰ সাধাৰণ সম্পাদক হৰিপ্ৰসাদ দেউৰী আমি ক'ব বিচাৰিছোঁ বা জানিব বিচাৰিছোঁ যে এই খচৰা দেউৰী জনগোষ্ঠীৰ ৰাজনৈতিক অধিকাৰ সুৰক্ষিত কৰিব বুলি ভাবেনে না এইখন খচৰাটো যোনটো প্ৰস্তুত কৰিছে প্ৰস্তুতটো সম্পূৰ্ণভাৱে যোনটো ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠী আছে এই জনগোষ্ঠীসমূহ সম্পূৰ্ণভাৱে ৰাজনৈতিক অধিকাৰসমূহ নিশেষ কৰিবৰ কাৰণে এই প্ৰস্তাৱ প্ৰস্তুত কৰিছে যিহেতুকে তাতে দেখা পাইছোঁ আপুনি আপোনাৰ ডিলিমিনেশ্যন কৰিলে কি কৰিব লাগে সমষ্টি বৃদ্ধি কৰিব লাগে আৰু ক্ষুদ্ৰ ক্ষুদ্ৰ যিমানখিনি জনগোষ্ঠী আছে সেই জনগোষ্ঠীসমূহ ৰাজনৈতিকভাৱে অধিকাৰ দিবৰ কাৰণে সুবিধা পাব লাগে সুবিধা পাব লাগে এতিয়া কি কৰিছে তেওঁলোকে সমষ্টিটো একে ৰাখিছে কিন্তু এইটো সমষ্টিৰ পৰা আৰু বেলেগ বেলেগ কমিউনিটিৰ মানুহখিনিক যোন যোন নেকি ক্ষুদ্ৰ ক্ষুদ্ৰ যোনখিনি জনগোষ্ঠী আছে সেই জনগোষ্ঠীখিনি ক্ষুদ্ৰভাৱে যোন নেকি যৌথভাৱে আছে সেইসকল মানে সম্পূৰ্ণভাৱে তেওঁলোকক শক্তিহীন কৰিবৰ কাৰণে কি কৰিছে বাদ বাদ কৰি দিছে যেনিবা আমাৰ যদি উদাহৰণ স্বৰূপে চাবলৈ যায় আমাৰ বিহপুৰীয়াটো বিহপুৰীয়া সমষ্টিত আপোনাৰ আমাৰ তাতে দেউৰী বুথ টোটেল যদি আমাৰ তাতে পাঁচখন দেউৰী গাঁও আছে পাঁচখন দেউৰী গাঁৱত আমাৰ দেউৰী দেউৰী ভোটাৰ্ছ আছে আপোনাৰ 20,000 আছে 20,000ক কি কৰিছে আমাৰ 5,000 আছে বাগৰা দেউৰী গাঁও বাগৰা দেউৰী গাঁৱৰ 5,000 ভোটাৰ্ছটো কি কৰিছে তেওঁলোকে নাওবৈচা সমষ্টিত যোগ কৰাই দিছে নাওবৈচা সমষ্টিত লগাই দিয়াৰ লগে কি কৰিছে নাওবৈচা সমষ্টিটো আপোনাৰ এছ চিৰ কাৰণে ৰিজাৰ্ভেশ্যন কৰাইছে এছ চিৰ কাৰণে যেতিয়া ৰিজাৰ্ভেশ্যন কৰি দিছে ৰিজাৰ্ভেশ্যন কৰি দিয়াৰ লগে কি হয় তাৰমানে তাতে আমি কোনোদিনা মানে যাতে ৰাজনৈতিক মানে ৰাজনৈতিকভাৱে আমি ইলেকশ্যন খেলিব নোৱাৰা সেই ষড়যন্ত্ৰ কৰিছে গতিকে সেনেকুৱা মানসিকতা টেক মানসিকতা যোনটো মানে কৰিছে আমাৰ জাতিবাদ বৰ্ণবাদ যোনটো মানে এটা বৰ্ণবাদৰ ৰাজনীতি যেনেকৈ কৰিছে বিজেপি চৰকাৰে বিজেপি চৰকাৰে প্ৰথম অহা দিনাখনৰ পৰা বৰ্ণবাদৰ ৰাজনীতি কৰিছে বৰ্ণবাদৰ ৰাজনীতি কি কৰিছে বিশেষকৈ এটা ধৰ্মাৱলম্বী লোকক তেওঁলোকে নিষেধ কৰিব বিচাৰিছে তাৰপিছতে নেক্সট টাৰ্গেট লৈছে আমাৰ জনজাতীয় মানুহখিনি জনজাতীয় মানুহখিনি এনেকুৱাকৈ অত্যাচাৰ কৰিছে তেওঁলোকে মানে যাতে আমাৰ জনগোষ্ঠীয় মানুহখিনি ভৱিষ্যতে যাতে আমাৰ মিনিষ্টাৰ চিফ মিনিষ্টাৰ হ'ব নোৱাৰা এটা প্ৰজেক্ট কৰি আছে আৰু ইয়াৰ লগত আপুনি চাবলৈ যে আমাৰ এতিয়া জনগোষ্ঠীয় আমাৰ জনজাতীয় মানুহখিনি বৃহৎ বৃহৎ জনগোষ্ঠী বুলি ক'বলৈ গ'লে আমাৰ দুটা দুটা জনগোষ্ঠী আছে বড়ো আৰু মিচিং বড়োৱা আজি উজনি অসমত যদি চাবলৈ যায় উজনি অসমত যদি চাবলৈ যায় তেতিয়া আপোনাৰ মিচিংসকলে প্ৰতিনিধিত্ব কৰে আৰু আমাৰ যোনখিনি সুৰক্ষা দিছে আমাৰ যোনখিনি সংৰক্ষিত মানে চিট সেই চিটখিনিত আমাৰ মিচিংসকলে জিকি আহে কিন্তু তেওঁলোকেতো তেওঁলোকৰ সমস্যা লৈহে হেৰি উত্থাপন কৰে কিন্তু ক্ষুদ্ৰ ক্ষুদ্ৰ যিমান জনগোষ্ঠী আছে আপোনাৰ কিৱা আমাৰ হাজং আছে মদাহি আছে কান্তি আছে মেজ কছাৰী আছে দেউৰী আছে তেওঁলোকৰ সমস্যা আজিলৈকে তেওঁলোকে উত্থাপন কৰা আমি ঘটনা দেখা নাপাওঁ সেয়েহে আমি অনুৰোধ জনাওঁ
আমার যদি ডিলিমিনেশন যদি সমষ্টি বৃদ্ধি নকরে তেতিয়াহলে উচ্চ সদন গঠন করব। উচ্চ সদন গঠন করে আমার ক্ষুদ্র ক্ষুদ্র যে জনগোষ্ঠী আছে সেই জনগোষ্ঠী সমূহক যাতে আমি দাবী উত্থাপন করব পারো, আমার সমস্যা সমূহ যাতে আমি উত্থাপন করব পারো, গণতান্ত্রিক অধিকার হিসেবে আমি সাব্যস্ত করব পারো, সেইটো করো। নহলে প্রভিশন আছে, প্রভিশন আছে। আর এটা আমি আমার ক্ষুদ্র ক্ষুদ্র যে জনগোষ্ঠী আছে জনজাতীয় ভিতর আমি এটা এটা অনুরোধ করছো, যদি যদি উচ্চ সদন গঠন করে আর রাজনৈতিকভাবে যদি ডিলিমিনেশন যোন খসড়া প্রস্তুত করেছে তার যদি আমার অধিকার নিদে তেতিয়াহলে আমি রাজনৈতিকভাবে এটা মানে রাজনৈতিক মঞ্চ তৈয়ার করব লাগে। রাজনৈতিক মঞ্চ তৈয়ার করলে আমি আমি জিকিব কারণে কেলা নাই, আমি সরকার যাতে হরাব পারো। আমার যদি আমি রাজনৈতিক মঞ্চ তৈয়ার করো আমার ক্ষুদ্র ক্ষুদ্র জনগোষ্ঠী এটা সমষ্টি আমি যদি আমি নিজে জিকিব নয় হরাব করা শক্তি তো আমার ওসর আছে। তার মানে এটা কেবল ভোট দিয়ার জনজাতি হিসাবে দেউরী অকল পর্যবেক্ষিত হয়েছে মানে কেবল ভোট দি থাকবে লাগে এনে আমার অকল ভোটার হিসাবে আমার ভোটার হিসাবে ইউজ করেছে কোনো ধরনের আমার সমস্যা সমূহ সমাধান করা নাই আজিলেকে। আজি দেখুন আমার অটোনমাস দিছে, অটোনমাসত কিমান টাকা পুঁজি আবন্টন দিছে 23 কোটি। 23 কোটি হতে আমার 1 লাখ 1.5 লাখ 1.5 লাখ জনসংখ্যা আছে, 1.5 লাখ জনসংখ্যা 23 কোটি হতে আমার চলিব পারে নি আমার সেই কারণে মানে আমাক কাউন্সিল যদি তাতো আমার ডিপ্রাইভ করেছে তারপরে রাজনৈতিকভাবে আমার কোনো দিনাখনে মানে স্থান দিয়া নাই। উচ্চ সদন সম্পর্কত কি কয় সঞ্জীব শ্যাম? এইটো কারণ আমি ইতিহাসৰ মতে তো ভীমবৰ দেউৰী আছিলে, তেও উচ্চ সদনৰ পৰা গৈ পিনি মিনিষ্টাৰ হৈছিলে, আইন মন্ত্ৰী হৈছিলে, বনমন্ত্ৰী হৈছিলে। এতিয়া আমি যিটো অসমৰ প্ৰেক্ষাপটত যিটো দেখিছোঁ আজি প্ৰত্যেকটো সমষ্টি আজি আজি সমষ্টি বৃদ্ধিকৰণ হ'ল, কিন্তু তেখেতসকলে নিজৰ মুনাফাৰ কাৰণে সম্পূৰ্ণৰূপে কি হয় এটা সমষ্টি বা এটা সমষ্টিলে সম্পূৰ্ণ কি ডিভাইড কৰি লৈ যোৱা হৈছে। কাৰণ নিৰ্দিষ্ট ব্যক্তি তেখেতসকল পালি পৰিয়াবিলাকক জিকাই আনিবৰ কাৰণে এই বিজেপি চৰকাৰ কাৰণে আজি এইটো পদক্ষেপ লোৱা হৈছে। কিন্তু ইয়াত আজি সম্পূৰ্ণৰূপে কি হয় আজি ডিলিমিনেশ্যন হোৱাৰ লগে লগে সমষ্টি বৃদ্ধি হ'ব লাগিছিলে। আজি জনগোষ্ঠীয় লোকসকলক ক্ষুদ্ৰ ক্ষুদ্ৰ মই প্ৰথমতে আপোনাক কৈছো ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠীবিলাকক তেখেতে অগ্ৰাধিকাৰ দিব লাগিছিলে, কিন্তু আজি সেইটো দেখিলে পৰিলক্ষণ সেইদিনা আমি এতিয়া অসমৰ প্ৰেক্ষাপটত এতিয়া প্ৰয়োজন হৈছে ছিকিম মডেললৈ প্ৰথম বিশেষকৈ আমাৰ ইয়াত মানে মানে ইয়াতে ইন্ট্ৰডিউচ কৰিব লাগে। আৰু লগতে উচ্চ সদনৰ আমাৰ সম্পূৰ্ণ কি ব্যৱস্থা ইয়াতে কৰি দি দেৰি যে যাতে প্ৰতিনিধি এজন বিধানসভালৈ আমি পঠিয়াব পাৰোঁ সেইটো যাতে আমাৰ ব্যৱস্থা কৰিব লাগে। আমি দাবী সেইটো তেতিয়াহে আমাৰ মানে কি হয় দেউৰী সমাজ তেতিয়াহে দেউৰী ৰাইজ তেতিয়াহে এজন প্ৰতিনিধি পঠিয়াই বুলি আমাৰ দুখ দুৰ্দশাবিলাক আমি সম্পূৰ্ণ কি হয় বিধানসভা মৰ্যাদা সদনত মানে সদনত ফল আছে আমি তেতিয়া সুবিধা পাম। আচ্ছা সেইখিনিতে আমাৰ দেউৰী পিপল জাষ্টিছ ফৰাম এনেকুৱা এটা সংগঠন অসমত আছে, দেউৰী সংগঠন বহুত আছে কিন্তু আমি সৰব ভূমিকা পালন কৰা দেউৰী পিপল জাষ্টিছ ফৰাম আমি দেখি আহিছোঁ, বা অসমৰ যিমান জাতীয় সংগঠন আছে তেওঁলোকৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান বা বিভিন্ন প্ৰতিবাদ কাৰ্যসূচীটো তেওঁলোকে জাষ্টিছ ফৰামে মানে সঁজুলি উত্থাপন কৰা সহযোগ কৰা দেখা যায়। আমি কথা প্ৰসংগত দেউৰী পিপল জাষ্টিছ ফৰামৰ বিষয়ে চমুকৈ জানিব বিচাৰিছোঁ অসমবাসীক জনাব লাগে। দেউৰী পিপল জাষ্টিছ ফৰামৰ আমাৰ মেইন মতটো হৈছে অসমৰ জ্বলন্ত সমস্যা, প্ৰথম বিন্দুটো হৈছে আমাৰ দেউৰী সমাজৰ সামগ্ৰিক উন্নতিৰ লগত শিক্ষা দীক্ষা স্বাস্থ্য বাদৰ বিনে আমি বিভিন্ন দেশত আমি কাম কৰা। আৰু লগতে আমাৰ মেইন ইছ্যুটো হৈছে আমি কি হয় অসমৰ বিভিন্ন জ্বলন্ত সমস্যাৰ ওপৰত, আমাৰ অকল দেউৰী বুলি দেউৰী কমিউনিটিৰ ওপৰতে নহয় অসমৰ জ্বলন্ত প্ৰেক্ষাপটৰ ওপৰত যদি সম্পূৰ্ণ চৰকাৰে যদি পোষণ নীতি কৰে, চৰকাৰে যদি অন্যায় কৰা যায় তেতিয়া আমি প্ৰত্যেকটো সংগঠনৰ লগত যদি কোনোবা এটা সংগঠনৰ লগত হ'লেও আমি চামিল হৈ পিনি হ'লেও আমি সেই পৰিপাটী কাৰ্যসূচী আমি সহযোগ কৰিবলৈ হ'লে আগুৱাই নিবলৈ আমি চেষ্টা কৰোঁ। আমাৰ কিহৰ কাৰণে আজি এইখন চৰকাৰে আপোনালোকে দেখিবলৈ পোৱা গৈছে আজি বিভিন্ন ক্ষেত্ৰতে নিজৰ মৰ্মতালিৰ মতে এইখন চৰকাৰ চলাই থকা হৈছে, কেতিয়াও ৰাইজৰ হৈ তেখেতসকলে বিচাৰ বিবেচনা কৰা নাই। আজি আপুনি যদি চাই আজি অসমৰ জ্বলন্ত প্ৰেক্ষাপটত আজি যদি দেখিবলৈ পোৱা যায় মূল্যবৃদ্ধি যেনেদৰে সম্পূৰ্ণ কি হয় গাঢ় কৰি উঠিছে তেতিয়া এইখন চৰকাৰে কি হয় তেতিয়া সম্পূৰ্ণৰূপে কি হয় আজি কংগ্ৰেছ চৰকাৰৰ দিনত যি যিমান আছিলে আজি তাতকৈ সম্পূৰ্ণ কি হয় দুগুণ তিনিগুণ আমি সম্পূৰ্ণ কি হয় মূল্যবৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে। সেইটো কিয় কৰা হৈছে সেইটোকে সম্পূৰ্ণ আমি বিচাৰোঁ যে এইখন চৰকাৰে এইবিলাকৰ ওপৰত সম্পূৰ্ণ কিয় গুৰুত্ব প্ৰদান কৰা নাই, সেইটোকে আমি এইখন চৰকাৰৰ পৰা আমি সম্পূৰ্ণৰূপে এইখন চৰকাৰৰ কৰ্মকাৰ্যৰ ওপৰত আমি কেতিয়াও সন্তুষ্ট হোৱা নাই। দেউৰী পিপল জাষ্টিছ ফৰাম আমি কেন্দ্ৰীয় সমিতিৰ আমি মই সভাপতি হিচাপে এইটো ক'ব বিচাৰিছোঁ যাতে চৰকাৰে এইবিলাকৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগে, যাতে মূল্য নিয়ন্ত্ৰণ কৰি যাতে সম্পূৰ্ণ অসমৰ জনসাধাৰণক যাতে কি হয় সুৰক্ষিত প্ৰদান কৰিব লাগে সেইটোৱে মই ক'ব বিচাৰিছোঁ। বিচাৰিছোঁ যে ভাৰতত বহুত জনজাতি আছে অনুসূচিত জনজাতি হিচাপে, তাৰে কিছুমান বহুত আগবাঢ়িছে ৰাষ্ট্ৰীয় পৰ্যায়ত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বা ৰাজ্যিক পৰ্যায়ত, কিন্তু এই প্ৰেক্ষাপৃহত ভিতৰতে মানে দেউৰী কমিউনিটিৰ আজি অৰ্থনৈতিক সামাজিক বা ৰাজনৈতিকভাৱে কেনে পৰ্যায়ত আছে বুলি ভাবে এতিয়ালৈকে আমি যদি চাওঁ তেতিয়া দেউৰীসকল বহুতো পিছপৰা এটা
জাতি হয়। আজিলৈকে আমাৰ কি হয় শিক্ষা দিহতো ইমান আমাৰ আগবঢ়া হোৱা নাই, আৰু লগতে আমাৰ অটোনাছ কাউন্সিল হ'ল, কিন্তু আজিলৈকে আমি যেতিয়া অটোনাছ কাউন্সিল আৰম্ভ হোৱা আজি সম্পূৰ্ণ তিনি মানে তিনিটা টাউন ৰানিং কৰিলে, আৰু তাৰপিছতো আজি আমি যদি চোৱা যায় আমাৰ গাঁৱৰ কিছুমান সম্পূৰ্ণ কি জ্বলন্ত কিছুমান সমস্যা আছে, ৰাস্তা গাইপথ দলং এইবিলাক আজিলৈকে সম্পূৰ্ণ উন্নতি হোৱা দেখা পোৱা নাই। আৰু লগতে যেনেদৰে আমাৰ যিটো আমাৰ খেল ধেমালিৰ ক্ষেত্ৰত হওক, আজি খেলৰ জগতত হওক, আজি আমাৰ সেইখিনি সুবিধা আমাৰ দেউৰী এলেকাবিলাকত আমাৰ সম্পূৰ্ণ কি হয় এনেকুৱা এটা প্লে গ্ৰাউণ্ড হওক এইবিলাক আমাৰ আমাৰ সমষ্টিবিলাকত বিশেষকৈ স্বায়ত্ব সাহিত্য পৰিষদ এৰিয়াবিলাকত আজিলৈকে সেইবিলাক দেখিব পোৱা যোৱা পোৱা হোৱা নাই। আৰু লগতে আমাৰ কিছুমান স্বাৱলম্বী ক্ষেত্ৰতো আমাৰ কিছুমান আজি যিবিলাক আঁচনি ল'ব লাগে সেইকেইটা আমাৰ দেউৰী সমাজত কেতিয়াও আজিলৈকে ফুলফিল হোৱাগৈ নাই। আৰু সেই গতিকে মই দেউৰী স্বায়ত্ব সাহিত্য পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্যক মই বিশেষকৈ অনুৰোধ জনাইছোঁ যিবিলাক আপোনালোকে আঁচনি লয় বেনিফিচাৰ সম্পূৰ্ণ কি হয় ৰাইজৰ কিছুমান যিবিলাক মানুহে লাভ কৰিব সেইকেইটা যাতে নিৰ্দিষ্টকে চিলেকশ্যন কৰি পিনি যাতে যিবিলাক পোৱাৰ যোগ্যতা আছে সেইবিলাক মানুহকে দি পিনি যাতে উদগনি যোগোৱা হয়, আৰু যাতে দেউৰী ৰাইজ যাতে দেউৰী জনসাধাৰণ যাতে একোজ যাতে আগুৱাই যাব পৰা যায়, দেউৰী যাতে জাতিটো যে এটা স্তৰত যাতে আমি লৈ যাব পাৰোঁ সেইটো কথা আপোনালোকে চিন্তা চৰ্চা কৰিব লাগিব। কাৰণ কেলে আজি আমি পোন্ধৰ বছৰ ৰানিং কৰাৰ পিছতো আজি সম্পূৰ্ণ আমাৰ সমাজখন আমি যেতিয়া তেতিয়া দেখিছিলোঁ সেই আজিও একে টাইপত আছে। সেই গতিকে আমি এইবাৰ আশাবাদী আমাৰ বৈৰৱ দেউৰী নেতৃত্ব যিটো পৰিষদ চলি আছে আমি বিচাৰোঁ যে তেখেতে নিশ্চয় জনসাধাৰণৰ দুখ দুৰ্দশা বুজি পায় আৰু লগতে শিক্ষা হওক স্বাস্থ্য হওক সকলো বুজনি লৈ পেলাই তেখেতে নিশ্চয় বিভিন্ন ধৰণৰ আঁচনি প্ৰস্তুত কৰি পিনি যাতে দেউৰী ৰাইজক যাতে এখোজ আগুৱাই নিব বুলি মোৰ আশাবাদী আৰু বিশ্বাস আমি ৰাখিছোঁ তেখেতৰ ওপৰত। আৰু যাতে পৰিষদৰ কিছুমান যিবিলাক টকা পইচা আপুনি আগৰ পৰিষদখন নিশ্চয় দেখিছে মানৱদেৱী পৰিষদৰ পাৰিষদসকলে যেনেদৰে সম্পূৰ্ণ লুণ্ঠন চলালে দেউৰী পৰিষদখনক, আমি বিশ্বাস ৰাখোঁ যে বৈৰৱ দেউৰী যাতে এইবাৰ বৈৰৱদী ডাঙৰীয়া নেতৃত্বত যাতে এনেকুৱা নহয় ধুনাই নহয়। কাৰণ আপুনি নিশ্চয় জ্ঞাত পাঙিংদা যিহেতু আমাৰ সম্পূৰ্ণৰূপে হাইকোৰ্টত যদি নেকি আঠবাৰ বেল নাকচ হোৱাৰ পিছতো আজিলৈকে কোনো গৃহীত ব্যৱস্থা এইখন চৰকাৰে এই বিজেপি চৰকাৰখনে তেখেতসকলে কেতিয়াও গ্ৰহণ নকৰিলে, তাৰপিছত তেখেতসকলে আজি মুকলি আকাশৰ তলত আজি সম্পূৰ্ণ কি হয় আজি বিশ্ৰাম কৰি আছে। মানৱ দেউৰীক যাতে সম্পূৰ্ণকৈ পুতলা স্বৰূপে সজাব পৰা ব্যৱস্থা কৰিছে নেকি সেইটো আমাৰ সম্পূৰ্ণ মনে সজা এটা কুৱেশ্যন লৈছো, আমি ভাবি লৈছো। কাৰণ কেলে আজি চক আপুনি হাইকোৰ্টত যদি আঠবাৰ বেল নাকচ হোৱাৰ পিছত আজি বেলেগটো আজি সিংহচলিহাৰ নিচিনা ব্যক্তিয়ে যদি সম্পূৰ্ণ এটা মানুহক যেতিয়া নেকি এটা বেয়া ব্যৱহাৰ কৰাৰ লগে লগে যদি এন এছ এৰ ওচৰত যেতিয়া সম্পূৰ্ণ দ্বাৰস্থ কৰিব লগা হয় তেতিয়াহলে আমাৰ দেউৰী পৰিষদৰ যেতিয়া নেকি কলনায়কবিলাকক যে দুৰ্নীতি কৰা ব্যক্তিবিলাকক যদি আমি যদি দেউৰী পিপল জাষ্টিচ ফৰ্মৰ থ্ৰুৱেদি আমি যদি হাইকোৰ্টত আমি দ্বাৰস্থ হৈছিলোঁ তাৰপিছতে তেখেতসকলে ব্যৱস্থা নললে সেইটো কি সুচালে নিজে তেখেতসকলে চাগে নিশ্চয় যদি বিজেপিত যদি থকা হয় তেতিয়াহলে দুৰ্নীতি কলনায়কবিলাকো সম্পূৰ্ণ কি হয় গংগাত গা ধোৱাৰ নিচিনা হৈ যায় মানে মুক্ত স্নান কৰাৰ নিচিনা হৈ যায় যে পবিত্ৰ হৈ যায়। সেই গতিকে মই বিচাৰো ৱাশ্বিং পাউডাৰ নিৰ্মাণ হৈ যায় সেইটো মই কব বিচাৰিছো। আৰু বিশেষকে মই কব বিচাৰিছো যে দেউৰী পৰিষদখন যাতে নিকা বাপমূৰ্তি চলোৱা দায়িত্বটো হৈছে দেউৰী পৰিষদৰ প্ৰত্যেকজন সদস্য প্ৰত্যেকজন পাৰিষদৰ এইটো নিষ্ঠাৰে কৰ্তব্য সেইটো ভাবিব লাগিব যে জনসাধাৰণ থাকিব লাগিব। নিশ্চয় নিশ্চয় সেইটো কাৰণে আমি ভাবো আমাৰ দেউৰী পিপল জাচিবৰ পৰা আমিতো সদায় নজৰ ৰখা হয় যাতে দেউৰী পৰিষদখন দুৰ্নীতি হৈছে নেকি, যদি দুৰ্নীতি হয় তেতিয়াহলে আমি নিশ্চয় তাৰ ওপৰত আমি আমি মাত মাতিমেই। সেই গতিকে আমি বৈৰৱ দেউৰীৰ ওপৰত আমি আশাবাদী আৰু সেই তেখেতে নিশ্চয় চাগে এই কাৰ্যকালত তেখেতৰ পাঁচ বছৰ কাৰ্যকালত যাতে সুন্দৰ এটা চিন্তাধাৰাই সুন্দৰ এটা ভাৱধাৰা লৈ পিনি যাতে দেউৰী ৰাইজৰ একো চাগুৱাই নিয়াৰ ক্ষেত্ৰত যাতে তেখেতে পদক্ষেপ ল'ব বুলি আমি দৃঢ়তাৰে আমি বিশ্বাস কৰিছো। আমি সাধাৰণ সম্পাদক হৰিপ্ৰসাদ দেউৰীলৈকে এক নম্বৰ ভূমিকা লোৱা মানুহজনে হৈছে বিম্বৰ দেউৰী। বিম্বৰ দেউৰীক আজিলৈকে অসম চৰকাৰে তিল মানুহ এটা সন্মান দিয়া নাই, সন্মান কিয় কাৰণে দিয়া নাই আজি কাৰ কাৰ নামত আপোনাৰ ইৰণীয়া সেতুত হেৰি ষ্টেজিও নাই। আজি বিম্বৰ দেউৰীৰ নামত কোনটো অফিচৰ আগত ষ্টেজিও আছে আপুনি দেখাই দিয়ক আজি তাৰিখত। অসম চৰকাৰক সুধিব বিচাৰিছো বা ভাৰতবৰ্ষৰ চৰকাৰক সুধিছো তেওঁলোকৰ ওচৰত এই ডাটা নাই নেকি, বা তেওঁলোকৰ ওচৰত যে দেউৰী মানুহ আছে বুলি ডাটা আছে নে নাই, এজন যে নৰ্থ ইষ্টৰ পৰা যে এজন আন্দোলনকাৰী আছে ভাৰতৰত্ন প্ৰাপ্যযোগ্য মৰণোত্তৰ ভাৱে হলে মৰণোত্তৰ ভাৱে তেওঁক আমি ভাৰতৰত্ন দিবৰ কাৰণে আমি দাবী জনাইছো। আমি দাবী এতিয়া জনা নাই, আমি অসমবাসীক জনাব বিচাৰিছো দেউৰী পিপল জাষ্টিচ ফৰামে জননেতা বিম্বৰ দেউৰীক মৰণোত্তৰ ভাৱে হলেও ভাৰত চৰকাৰে কেন্দ্ৰীয় চৰকাৰে বা অসম ৰাজ্য চৰকাৰৰ তৎপৰতা যদি নহয় মৰণোত্তৰ ভাৱে ভাৰতৰত্ন
বটা দিব লাগে বলে তেখেত সকলে আবেদন কৰিছে আৰু আৰু আমাৰ সরকারে যাতে গুৰুত্ব দিয়ে তাকো আমি কামনা কৰিছো তাৰ পিছত আৰু বৰ্তমান কথা লাগি কৈছো তাৰমানে আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী বৰ্তমান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই লখিমপুৰত আহি নাইনপুৰত মিটিং কৰিছিলে তেতিয়া আমাৰ দেউৰী গামোচালৈ তেওঁ সুধিছিলে চুইনা চাহ ডাকিয়া ডাকিয়া মানে কি কেনেকা তেনেকা সোধা মানুহজন আজিৰ তাৰিখত ৰাজনৈতিক কচৰা মানে সিহঁতে যোনটো মানে ৰাজনৈতিকভাৱে তেওঁলোকৰ ইলেকশ্যনৰ যোনটো ডি লেমিনেশ্যন কচৰা প্ৰস্তুত কৰিছে তাতে তেওঁলোকৰ মানে যোনটো নেকি নিৰ্বাচন আয়োগ তেওঁলোক গম নাপালে নেকি যে প্ৰধানমন্ত্ৰী এজন হয় আমাৰ দেউৰী ওচৰত আহিছে তেওঁলোকৰ কাৰণে আমি ৰাজনৈতিকভাৱে কি সুৰক্ষা কৰিছে তেওঁলোকৰতো জ্ঞান হ'ব লাগে জ্ঞান থাকিব লাগে প্ৰধানমন্ত্ৰীয়ে আমাৰ দেউৰী মানুহৰ গামোচা পিন্ধি গৈছে ইয়াত আমাৰ আমাৰ দোৱানত কৈ গৈছে চুইনা চাহ সেই মানুহজনৰ ক্ষেত্ৰত তেনেকা মানুহজন এটা এজন আহি ইয়াত আমাক তাৰমানে কি সেই ইলেকশ্যনৰ সময়ত আগুৱা মাৰিবৰ কাৰণে আহিছিলে নেকি তাৰমানে দেউৰী ভোটাৰ্ছখিনি যাতে মোৰ ৰাজনীতি কৰিছে আজি ধৰ্মৰ নামত ৰাজনীতি কৰিব গৈ এটা জাতিক এটা মানে এটা বহিৰাগত এটা বনিয়াসকলক তেওঁলোকে মানে অসমত সুৰক্ষা দিবৰ কাৰণে চেষ্টা কৰি আছে আজি আজি যদি আপুনি চাবলৈ যায় আপোনাৰ ভাৰতবৰ্ষত এই বেংগলী আৰু বেংগলী আৰু আপোনাৰ বিহাৰী মাৰোৱাৰী তেওঁলোকক সুৰক্ষা দিবলৈ গৈ আজি আমাৰ কিলঞ্জীয়া ভূমিপুত্ৰসকলক তেওঁলোকে মানে উপেক্ষিত কৰিছে উপেক্ষিত কৰিছে আপুনি চাওক সিং অশোক সিংগালৰ নিচিনা মানুহ এজনে তেওঁ জন্ম ক'ত হৈছিলে তেওঁ ডেট অফ বাৰ্থটো চালে গম পাব তেওঁ জন্ম ক'ত হৈছিলে তেওঁ ক'ৰ মানুহ তেওঁ যোনটো সমষ্টিৰ পৰা ৰাজনৈতিকভাৱে জিকি আহিছে ইলেকশ্যন জিকি আহিছে তাতে তেওঁৰ কমিউনিটি মানুহ কেইজন আছে তেওঁ যে ইয়াত আমাৰ মানুহখিনিক মানে পইচাৰ লগত মদ মদ খুৱাই মেলি হেৰি কৰাই মেলি তেওঁ জিকি আহি আজিৰ তাৰিখত মিনিষ্টাৰ হৈছে আৰু তেওঁক মানে আমাৰ ভৱিষ্যৎ নিৰ্ধাৰণ কৰিবৰ কাৰণে তেওঁ আমাৰ মানে হেৰি কৰিবৰ কাৰণে তেওঁ কচৰাখনত তেওঁকে সৰ্বাসৰ্বা দায়িত্ব দিয়া হৈছে তেওঁ কচৰাখনত অসমৰ কোন হয় তেওঁক যে ডিলিমিনেশ্যনৰ সম্পূৰ্ণ কচৰা প্ৰস্তুত কৰিবৰ কাৰণে দায়িত্ব দিয়া হৈছে তেওঁ কোন হয় তেওঁ অসমত জন্ম লোৱা হয় নহয় তেওঁৰ মাক দেউতা তেওঁ জন্ম ক'ত হৈছিলে তাৰ আগত প্ৰুফ দি লওক তাৰপিছত তেওঁক দায়িত্ব দিয়ক দেউৰী জনগোষ্ঠী হল অসমৰ ভূমিপুত্ৰ খিলঞ্জীয়া জনজাতি দেউৰী পিপুল জাষ্টিচ ফৰামে এই ৰাজস্থান গুজৰাট বা ৱেষ্ট বেংগল বা ত্ৰিপুৰাত এম এল এ চিট বিচাৰিব যোৱা নাই তেওঁলোক বিচাৰিছে বিপৰীয়া বা নাৰায়ণপুৰ নতুবা মাজুলী নতুবা শদিয়াত গতিকে ভাৰতৰ ইলেকশ্যন কমিশ্যন আৰু অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ এই কথাটো মন কৰা উচিত যে অসমৰ ক্ষুদ্ৰ ক্ষুদ্ৰ জনজাতি আছে মেচ কছাৰী ঠেঙাল কছাৰী হাজো হাজং বা বিভিন্ন ধৰণৰ মানথাই শ্যাম চিংফু খামটি সেই জনগোষ্ঠীসকলেও মানে গণতান্ত্ৰিকভাৱে সদনত যাব পৰা এটা ৰাস্তা দিব লাগে যদি এই ডিলিমিনেশ্যন যদি সামৰিব নোৱাৰে তেতিয়াহ'লে উচ্চ সদনৰ জৰিয়তে হ'লে তেওঁলোকে এই সুবিধা দিব লাগে এইখিনি কথাকে তেওঁলোকে তাৰপিছত আৰু এইটো কৈছোঁ আমাৰ যিমানখিনি ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠী আছে মই আগতো কৈ গৈছোঁ আমাক যদি এইবাৰ তেওঁলোকে ৰাজনৈতিকভাৱে অগ্ৰাহ্য নিদিয়ে তেতিয়াহ'লে আমি ক্ষুদ্ৰ ক্ষুদ্ৰ যিমান জনগোষ্ঠী আছে সেই জনগোষ্ঠীখিনি এটা ৰাজনৈতিক মঞ্চ তৈয়াৰ কৰিব লাগে যাতে আমি চৰকাৰখনক সৰাব পাৰোঁ আমি জিকিব নোৱাৰিলে তেওঁলোকক সৰাব লাগিব তেতিয়াহে তেওঁলোকে আমাৰ ওপৰত দৃষ্টিগোচৰ হ'ব নহ'লে তেওঁলোকক আমাক আমাৰ জনসংখ্যা কমাৰ কাৰণে আমাৰ আৰ্থিকভাৱে দুৰ্বলৰ কাৰণে তেওঁলোকে আমাক প্ৰতিটো ক্ষেত্ৰতে নিষেধ কৰিবৰ কাৰণে বিচাৰি আছে আমি এতিয়া সভাপতিলৈ আহিছোঁ আৰু কিবা ক'ব সেই সন্দৰ্ভত বিশেষকৈ মানে কি হয় বিম্বদেৱীৰ ওপৰত মানে কি এতিয়া মই টপিকটো আমাৰ সম্পাদক ডাঙৰে ক'লেই আজি অসম চৰকাৰে আজি যি দেখা যায় যে আজি পুঁজিপতি হ'লেই অসমত সকলোকে বেছি অগ্ৰাধিকাৰ দিয়া দেখা গৈছে আজি মই অশোক সিংঘাল ডাঙৰীয়া কথা কৈছোঁ তেখেতে আজি অসমৰ বিষয়ে কি জানে তেখেত এজন সম্পূৰ্ণ কি হয় সিংঘাল ডাঙৰীয়া ক'ৰ সেইটো অসম চৰকাৰে বিশেষকৈ এটা যদি চেঞ্চাৰ্চ কৰি ল'ব লাগে কিন্তু আজি আমি দেউৰী সম্প্ৰদায়ৰ লোক ক'ত আমি আহিলে খিলঞ্জীয়া ভূমিপুত্ৰ আজি সেই ভূমিপুত্ৰসকলক আজি আজি আপোনালোকৰ সংবিধানৰ যিটো আজি যি অধিকাৰ দিব লাগে সেইটো অধিকাৰ আজি যিটো ৰাজনৈতিক অধিকাৰ দিব লাগে আজি চিচিল ডিমাণ্ড দি আছো আমি এতিয়া সেইটো কৰা স্কুলৰ পাঠ্যক্ৰমত পাঠ্যক্ৰম অন্তৰ্ভুক্ত কৰিব আমি আন্দোলন কৰি আছো পৰিকল্পনা কৰি আছে ৰাষ্ট্ৰীয় শিক্ষানীতিটো আজি অন্তৰ্ভুক্ত কৰা আছে কিন্তু ৰাষ্ট্ৰীয় শিক্ষাৰ অধিকাৰ চবক দিব লাগে আজিলৈকে এইটো কৰিছে জানো
সেইটো আজি আজি পরিলক্ষিত হওয়া নাই, সেইটা আমি কব বিচাৰিছো কি হয় বিজেপি চৰকাৰে এইটোৱে সূচাব বিচাৰিছে, অসমৰ ৰাইজে এইটো দেখাব বিচাৰিছে যোনে পুঁজিবাদী হয় তেখেতসকলে কি হয় বিজেপিত সামিল হলে কি তেখেতে সুবিধা বেছি পায়, কারণ ইয়াত ভূমিপুত্র বলে একো নাই, সেই গতিকে আমি বিজেপি চৰকাৰ আমি সম্পূর্ণ কি হয় এটাই দাবী জোৰ যায় মূল তার তার আজি অসমৰ পক্ষলৈ এইটো আমি দেখিবলৈ পোৱা গৈছে। কিন্তু আজি সম্পূর্ণ কি আদিবাসীসকল যেনেকে আপোনালোক মই এটা মই কোয়েশ্চন অলপ বেলেগকে মই কৈ আছো, কারণ আদিবাসীসকল কোৱা আছিলে আজি দেউৰী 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 জনসাধাৰণতে আজি সম্পূৰ্ণ অৰুণাচল প্ৰদেশত আছে, আজি অৰুণাচল প্ৰদেশত আমাৰ দেউৰীবিলাকে এছ টি এৰি দিছে মৰ্যাদা দিছে নাই দিয়া, কিন্তু আজি আজি উৰিষ্যাৰ পৰা অহাৰ পিছত উৰিয়াসকলক আজি আজি চাহ খেতি কৰিবলৈ ইংৰাজসকলে আনিছিলে, তাৰপিছত আজি সম্পূৰ্ণ তেখেতসকলে কি হয় ইয়াতে এছ টি এম এল এ হৈছে মিনিষ্টাৰ হৈছে এম পি, কিন্তু আমি সেই খিলঞ্জ ভূমিপুত্ৰসকলে আজি সেইখিনি সুবিধা পোৱা নাই, আৰু সেই হিচাপেতো দেউৰীসকলতো উৰিষ্যাত যাব বিচৰা নাই, আমি বিচৰা নাই আমি অসমৰ ভূমিপুত্ৰ হয় আমি ইয়াতে আছো, ইয়াৰ জন্মগ্ৰহণ আমাৰ সম্পূৰ্ণ কি হয় এটা চিট হলেও দিব লাগে, এটা চিট হলেও দিব লাগে, সেইটো আমি দাবী উত্থাপন কৰিছো অসম চৰকাৰৰ লগতে আমাৰ ভাৰতৰ নিৰ্বাচন আয়োগক আমি সেইটোৱে আমি দাবী উত্থাপন কৰিছো, সেই গতিকে বিশেষকৈ আমি দাবী উত্থাপন কৰিছো অসমৰ দেউৰী ভূমিপুত্ৰসকলৰ কাৰণে যাতে এটা চিট ৰিজাৰ্ভেশ্যন কৰিব লাগে, আৰু লগতে যদি এইটো কৰিব নাই উচ্চ সদনৰ জৰিয়তে হলেও আমাৰ দেউৰী প্ৰতিনিধি এজন আমাৰ সম্পূৰ্ণ কি হয় ব্যৱস্থা কৰিব লাগে, কাৰণ ডিম্বৰ দেউৰী অলৰেডি তেনেকুৱা এটা এক্সপিৰিয়েঞ্চ আছে আছে, আমি দেউৰী আমাৰ সম্পাদকে কৈছিলে যে ডিম্বৰ দেউৰীৰ নামত ভাৰত ৰত্ন এৱাৰ্ড দিব লাগে, বা আগত গড়কাপ্ৰ মন্ত্ৰী আছিল অজন্তা নেওগ, এতিয়া বৰ্তমান ফাইনেন্স মিনিষ্টাৰ, তেওঁৰ দিনতে তেওঁ তেতিয়া গভৰ্ণমেণ্টৰ কংগ্ৰেছ চৰকাৰ আছিলে আসামত, তেতিয়া তেওঁলোকে এটা আগবঢ়াই দিছিলে যে ভাঙাগড় পুৰণি সেতুখন ভীমৰ দেউৰীৰ নামত মানে নামকৰণ কৰা হ'ব, সেই প্ৰথম সেই বাজেট সেই মানে আমি দিছিলোঁ, মই তেতিয়া ছাত্ৰ সন্থাত আছিলোঁ, এতিয়া সেই ফাইল ক'ত লুকাল, বৰি জলদি মে হ'ব স্যার, গৰমী বহুত হ'ব মেডাম, वर्दी की हाँ, गर्मी तो बहुत है लेकिन आपको शायद पापा के पैसों की गर्मी ज्यादा लग रही है, बढ़ती गर्मी में विवेल कूलमेंट करे आपकी स्किन को सॉफ्ट और आपको कूल, अब समझौता नहीं কিন্তু আমি ভঙাগড়টো যদি নিদিয়ে তেতিয়াহ'লে আমাক সুপাৰ মাৰ্কেটত দিয়ে বগীবিল দলঙো আছে, আমাৰ আমাৰটো চুপাৰ মাৰ্কেটত নহ'লে বঙাগড়খন দিয়ক, তেওঁ ডিম্বৰ দেউৰী অসমৰ যোনসকলে আজি তাৰিখত চিফ মিনিষ্টাৰ হৈছে মিনিষ্টাৰ হৈ নিজকে পুৰা এ চি গাইড ঘূৰি ফুৰিছে, কাৰ কাৰণে ঘূৰি ফুৰিব পাৰিছে, আজি যদি পূব পাকিস্তানত চামিল হোৱা হ'লে তেওঁলোকৰ সেইটো সুবিধা পালেহেঁতেন নাপালেহেঁতেন নিশ্চয় সেই সুবিধাটো লোৱাৰ আগতে যেতিয়া এ চি ৰুমত এ চি গাইড যায় তেতিয়াতো তেওঁ তেওঁলোকৰ এবাৰ হ'লেও ভাবিব লাগে আমি কাৰ কাৰণে এনেকে ঘূৰিব পাৰিছোঁ, গতিকে সেইটো আমি অসম চৰকাৰৰ মুখ্যমন্ত্ৰী মহোদয়ক আৰু ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী মহোদয়ক কেতিয়াও আপোনাৰ গ্ল'বেল টুডে হেৰিৰ যোগেদি আমি দাবী উত্থাপন কৰিছোঁ আমাৰ ভীমৰ দেউৰীৰ নামত, জননায়ক ভীমৰ দেউৰীৰ নামত আপোনাৰ ভাৰতৰত্ন হিচাপে তেওঁলোকক হেৰি ভাৰতৰত্নৰ মনোনীতৰ বাবে আৰু তেওঁৰ নামত আমাৰ এখন ইউনিভাৰ্চিটি আৰু এটা ইউনিভাৰ্চিটি ইউনিভাৰ্চিটিটো আমি দাবী উত্থাপন কৰি আছোঁ, প্ৰতিটো আমি যেতিয়া চৰকাৰক আবেদন নিবেদন কৰা হয় তেতিয়া প্ৰতিটো সময়তে আমি সেইখিনি আবেদন কৰি আছোঁ, আজি আপোনাৰ এই মোহনবাৰী এয়াৰপৰ্ট ডিব্ৰুগড় সেইখনো ডিম্বৰ দেউৰীৰ নামত নামকৰণ কাৰণে দাবী উত্থাপন কৰা দেখা গৈছিলে এটা সময়ত, নাই আমাৰ ছাত্ৰ সন্থাৰ ল'ৰাখিনি কৰি আছে, যিহেতু মই এতিয়া ছাত্ৰ সন্থাত নাই, মই ছাত্ৰ সন্থাত যেতিয়া আছিলোঁ তেতিয়া কৰি আছিলোঁ, এতিয়া আমি যিহেতু বেলেগ জাষ্টিছ ফৰ্মৰ হয় এতিয়া আকৌ কৰাৰ লেখীয়া হৈছে আৰু মানে কৰিছোঁ বৰ্তমান আমি কৰি আছোঁ, যেতিয়া আমি এই মঞ্চখন তৈয়াৰ কৰিছোঁ মঞ্চখন তৈয়াৰ কৰাৰ পিছৰ পৰা আমি কৰি আছোঁ, এতিয়া আমি সভাপতিলৈ আহিছোঁ ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ ওপৰত কি কয়, এতিয়া সোণাপুৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লক আছিলে কিন্তু এতিয়া সেই সমষ্টি সেই লোকেল এৰিয়াক উপেক্ষা কৰি তাত এছ চি সমষ্টি কৰিবলৈ গৈ আছে, সেইটোতো সেইটো মই আপোনাক কৈছোঁ যে এইখন চৰকাৰে নিজৰ কিছুমান পালি নেতাক মানে তাতে প্ৰতিনিধিত্ব কৰাবৰ কাৰণে তাতে জিকাই আনিবৰ কাৰণে সেইবিলাক কৰা হৈছে, আজি কিন্তু ভোট দিব কোনে ট্ৰাইবেলসকলে ভোট দিব, তাতে আপোনাৰ ডিমৰীয়া যিটো সমষ্টি আছে আজি যে হেৰি কৰা হ'ল ডিমৰীয়া সমষ্টিটোতে এটা ট্ৰাইবেল নাম হয়, ডিমৰীয়া ৰাইজক কি বুৰ্বক পাইছে নেকি, সেইটো বুৰ্বকে বনাইছে, এতিয়া আজি দুৰ্বক বনাইছে, আজি সম্পূৰ্ণ আমাৰ ডিমৰীয়া ৰাইজৰ আন্দোলনক তেখেতসকলে ক্ৰিয়েট কৰা নাই, তেখেতসকলে মানি ল'ব বিচৰা নাই, আজি সময়ত 60-70% ভোট ভোটাৰ তাতে সম্পূৰ্ণ আমাৰ ট্ৰাইবেল জনগোষ্ঠীয় লোকসকল আছে, বড়ো আছে, তিৱা আছে, কাৰ্বি আছে, হা তাতে সেইবিলাক টকাৰ পিছত আজি অসম চৰকাৰে সেইবিলাক ভুল সিদ্ধান্ত কিয় ল'ব লাগে, আজি যে প্ৰেক্ষাপটত যে আপোনালোকে নিৰ্বাচন আয়োগক দোষ দিছে এইটো নিৰ্বাচন আয়োগৰ নিৰ্দিষ্ট খোচৰ মতে হোৱা নাই, এতিয়া নহয় এতিয়া হাকিত হাকনত থকা যিটো দল বিজেপিটোতো জনজাতি বহুল লিডাৰ আছে, তেওঁলোক কি ধৃতৰাষ্ট্ৰৰ ভূমিকা চকুত আহি কণা নেকি, চক তেখেতসকলে হৈছে ইয়েছ মেন, ইয়েছ মেন বুলি কোৱা হয়, আজি যদি ক'ব বিচৰা যায়
উল্টাকে বুঝা যায় যে গরুয়ে যদি সম্পূর্ণ বছর উঠে নাই বলে কলে ইয়েসমেন হয়েছে বুলিয়ে কব। আজি বিজেপির যান আমার জনগোষ্ঠীয় লিডার আছে এজন চক, আজি রণুস্মী গো ডাঙরিয়া মিচিং টি এম পি কে বা যদি আহি গণশক্তি যান স্ট্রং করেছিল মিচিং সম্প্রদায় যান মান দিছিল, আজি আজি প্রেক্ষাপটত আজি যদি সময় রণুস্মী গো ডাঙরিয়া আজি ভূমিকা কিয় নিরব, আজি ট্রাইবেল বেল্টর মাতি আজি তেখেতে কলে কি এবার মান্যতা নাই, আজি ভূপেন দেগুয়ে হোক আজি যান হোক পলিটিক্যাল ইস্যু যান থাকা ব্যক্তি সকল হোক আজি কিয় নিয়ে ভূমিকা পালন করেছে, কারণ তেখেতে বর্ণ আছে কিন্তু আজি বর্ণ ডাঙরিয়া কিয় আজি চক ষোলখন জেলা ট্রাইবেল বেল্টর ভূমি আছে, আজি সম্পূর্ণ আমার গুহাটিতে কামরূপ ডিস্ট্রিক্ট 2000 মানে বিঘা 2000 বিঘা মাটি আমার সম্পূর্ণ কি ট্রাইবেল বেল্টর নামত আছে, কিন্তু আজিলেকে আজি সেইলাকে উচ্ছেদ করেছে আমি ভাল পাই, সরকার সরকারি মাটি বেদখল করেছিল আমার উচ্ছেদ চলাইছে আমি আমি ভাল পাইছো, কিন্তু তার জিনজা হোটেল আজি উচ্ছেদ করে উচ্ছেদ করে উচ্ছেদ করবল কিয় তেখেতসকলে সাহস নহল, তেখেতে নোটিস পঠিয়াল কিনা বেগু ভাওনা বনালে, কিন্তু আজি ট্রাইবেল আমি তো বিচরা নাছিল ঠিক আছে, আমি বিচারিছো কি যে ট্রাইবেল বেল্টর বেলের মাটিখিনি যেটা উচ্ছেদ করে পিনে আমার তাদের যেটা সম্পূর্ণ কি সুরক্ষিত করব, আমার যদি সংবিধানে আমার যদি যদি আমার মর্যাদা দিয়া হয়েছে রক্ষা কবচ দিয়া হয়েছে সেই যেটা সম্পূর্ণ এই বিজেপি সরকারকে করবলে হাওক, আজি আজি আপনি এই কবই নালাগে, আজি আমার প্রেক্ষাপটত আজি ইয়ার আগের যদি চিফ মিনিষ্টার আসলে সবান্ত সোণাল ডাঙরিয়া, আজি সবান্ত সোণাল ডাঙরিয়া পর আমি বহুত আশা করছি ট্রাইবেল জনগোষ্ঠী সকলে, আজি আপনার এই চ্যানেলের জড়িয়ে আমি কোথাও অসমের বহুত জনসাধারণে ট্রাইবেল জনগোষ্ঠীয় ভাবিছিল যে এম পিছে একো করব নয় একো করব নয় কিন্তু আমি এটাই আশাবাদী আসিল যে ট্রাইবেল বেলের মাটিখিনি চাগে তেখেতের সুরক্ষিত তেখেতের দিনতে চাগে সুরক্ষিত করে পিনি উচ্ছেদ চলাই পিনি হলো আমার ট্রাইবেল জনসাধারণের কারণে সেইখানে সংরক্ষিত এলাকা আসলে তেখেতে সম্পূর্ণকে স্বীকৃতি করে যাব, কিন্তু আজি নয় আজি সোনাপুর নিচিনা জায়গা আজি যান ইন্ডাস্ট্রি বহিছে বহিরা করে বনিয়া গৈছে দপ দপরে চলিছে, কিন্তু আজি যদি ইয়াক যদি 5 বছর 10 বছর পিছন আজি চাব তাতে ট্রাইবেল যে জনগোষ্ঠী আছে এলাকা সমূহ তাতে অস্তিত্ব নাইকিয়া হয়ে যাব, সেইখানে মই ট্রাইবেল ভাই বোনক কইছো আপনাদের ওলাই আহক, আজি যদি আমি যদি আমার নতুন প্রজন্ম যদি আমি জাগ্রত নহয় নতুন প্রজন্ম উঠি অহার সময় যদি মান নামাতে তেতিয়াহলে ভবিষ্যৎ প্রজন্মক আমি সম্পূর্ণ কি হয় আমি আর ট্রাইবেল বুলি চিনাকি দিবলে আজি বেশি দিন নাই, আজি সম্পূর্ণ এয়ার কনটেক্ট সময় গণি গণি আমি সম্পূর্ণ কি হয় আমি ভাবিবলে বাধ্য হম যে আমি ট্রাইবেল এদিন যে নাহিয়া নাইকিয়া হব অকল দেউ বুলি কোৱা নাই প্রতিটি জনগোষ্ঠীর আমার জনজাতীয় ভাই সকলে এদিন কি হয় এই অসমের মাটিতে সম্পূর্ণ কি আজি এদিন বগনিয়া আর মগনিয়া হবলে বেশি দিন নাই, আর সেইখানে মই কৈছো এই অসম সরকারের যদি বিজেপি সরকার কৈছো যে আপনাদের যেনে হিল হাকু পাহাড়ে পর্বতে থাকা মানুষগুলা উচ্ছেদ চলাইছে, কিন্তু আমি বিচারো যে পাহাড় কোন থাকে পাহাড় থাকে ট্রাইবেল মানুষ সকল থাকে, আজি পরেশ এরিয়া সম্পূর্ণ আমার অধিকার আছে ট্রাইবেল আমার ট্রাইবেল ভাই বোনের থাকা, কিন্তু কিন্তু আমি গছ গছনি কাটিব বলে লাগে বলে কোৱা নাই, কিন্তু আজি আমার আপনাদের যেনেদরে সেইবিলাক উচ্ছেদ চলালে হিলাকত ইমান মানুষ আছে উচ্ছেদ চলাইলে ভাল পাইছো আমি আমি কেতিয়া সেইটো পক্ষপাতি নহয়, কিন্তু আমি বিচাৰিছো কি বহামূলক কব নালাগে, আজি ট্রাইবেল সকল আজি মাটি কিনে আপনাদের যেটা সপ্তাহ মাটি আজি বেদখল কৰিছে আপনাদের উচ্ছেদ চলাইছে আপনাদের উচ্ছেদ চলাই এটা কথা স্পষ্ট হয়ে পড়েছে যে অসম সরকারে জনজাতি সকল উচ্ছেদ করবলৈ পুলিশ মিলিটারি জেসিবি হাতি ঘোড়া থাকে, কিন্তু জনজাতি সকলের ট্রাইবেল বেল্ট এন্ড ব্লক উচ্ছেদ করবলৈ অসম সরকারের পুঁজির অভাব, আজি কংগ্রেস বৈষম্যমূলক নীতি সব আঙিদা কংগ্রেস সরকারের দিনতে 11 জনীয়া কমিটি এজন সম্পূর্ণ বিধানসভা বনোয়া হয়েছিল অধ্যক্ষ দুইটি, কিন্তু আজি সেই তাতে 2006 চনের 3 জুলাই তারিখে সম্পূর্ণ কংগ্রেস সরকারের দিনতে মানে কি হয় কেবিনেটের সিদ্ধান্ত হয়েছিল যে সম্পূর্ণ সোনাপুর যান মাটি ট্রাইবেল বেল্টর এরিয়া আছে তাতে উচ্ছেদ করে পিনি উচ্ছেদ চলাই এটা সিদ্ধান্ত লৈছিল, কিন্তু আজি সেই সিদ্ধান্ত হতে আজি 3 জুলাই তিনবার বহুত বার পার হয়ে গেল বহুত বছর পার হয়ে গেল, কিন্তু আজিলেকে সেই 3 জুলাই হয়ে থাকলে 2007 চনের 3 জুলাই গেল 10 চনের গেল 12 চনের গেল 15 চনের 16 চনের গেল আজি সম্পূর্ণ 2023 চনলৈকে আজিলেকে সেই কেবিনেটর তার মানে আজি অসমের কেবিনেটর আমি কিমান মর্যাদা চাওয়া যায় আজি কেবিনেটর মর্যাদা সেটি তেখেতসকলে লান করেছে নাইকিয়া করেছে, কারণ কংগ্রেস কংগ্রেস সরকার দিনে গোয়া সিদ্ধান্ত আজিলেকে ফুল বিল ইমপ্লিমেন্ট করবলে আজিলেকে সিহঁতে বিল হেৰি মানে কি হয় আজিলেকে সেই হেৰি গৃহীত কৰিব কাৰণ তেখেতসকলৰ সাহস নহল এইখন চৰকাৰে, আমি শেষ মুহূৰ্তলৈকে আহি আছো, আমি বহু কথা আজি আলোচনা কৰিলোঁ সাম্প্রতিক অসমৰ পৰা ভাৰত চৰকাৰৰ পৰা বা দেউৰী কমিউনিটি আৰু সামগ্ৰিক অসমৰ কথাও কথা পাতিলোঁ, আমি অনাগত দিনত অন্যান্য ইস্যুবোৰত আমি কথা পাতিম, আমি এতিয়া কনক্লুজনত সামৰণিত চেক্রেটারিলে আহিব বিচাৰিছোঁ দেউৰী কমিউনিটি আপ্লিমেণ্টৰ কাৰণে কি আহ্বান থাকিব ৰাইজলৈ দেউৰী কমিটি আপ্লিমেণ্টৰ কাৰণে আমাৰ ৰাইজৰ কম যে আমি সজাগতা হ'ব লাগিব আৰু মেইন কথাটো কি আমাৰ আৰু বিশেষ আমাৰ বিপ্ৰাম সমষ্টিটো যোনটো সেই সমষ্টিটোৰ কাৰণে আমি সম্পূৰ্ণভাৱে আমি নিজে লাগিব লাগিব চবে একগোট লাগিব লাগিব আৰু চৰকাৰক এটাই অনুৰোধ জনাইছোঁ আৰু এই আমাৰ নিৰ্বাচন সিদ্ধিয়ক আৰু এটা কৰিছোঁ এটা মানে যোনটো নেকি সিহঁতৰ সমষ্টি আমাৰ শক্তিহীন কৰিবৰ কাৰণে যোনটো মানে এইটো ডিভাইডেড ৰোল যোনটো কৰিছে পলিচিটো আমি
সম্পূর্ণ বা সকিয়া দিব বিচাৰিছো আমার বাংৰা বাংৰা যেটো গাঁও বাংৰা সমষ্টি বাংৰা গাঁওখন নাওবৈচা সমষ্টিত লগাই দিলে কিন্তু তীব্রভাৱে আন্দোলন হব তাতে অসম সরকারক যিমান গুলি পুতালেও যিমান হেৰি করলেও প্রশাসনিক তাতে যিমান লাঠি চার্জ করলেও তাতে ভয় কৰাবলৈ নাই তাতে পাৰিলে বাংৰা ৰাইজৰ প্ৰতিজন মানুহে লাঠি খুব খাবলৈ প্রস্তুত প্রতিজন মানুহে গুলি খুব গুলি খাবলৈ প্রস্তুত তথাপিও আমি শান্তিয়ে থাকক অসমখনক আমি শান্তি বিচাৰো অসমখনক আমি ডিভাইডেড পলিচি বিচৰা নাই আমি ইয়াতে জাতি জনগোষ্ঠী আমি যেনেদৰে বড়ো অসমখন আমি বিচাৰিছিলোঁ সেই বড়ো অসমৰ আমি হিচাপে আমি আমি সেই আগৰ বড়ো অসমখন বিচাৰোঁ আৰু লগতে আমি কিছুমান অসমৰ জনসাধাৰণে সুচীয়া মানে সজাগতামূলক হ'ব লাগিব আৰু বিশেষকৈ মই দেউৰী যিটো প্ৰতিনিধিত্ব কৰি আছোঁ জাষ্টিছ ফৰামৰ দেউৰী ৰাইজক এটাই আহ্বান কৰিছোঁ যাতে আমাৰ কাউঞ্চিলক দিলে কাউঞ্চিল অকল কাউঞ্চিলৰ ওপৰত আমি আত্মনিৰ্ভৰশীল চলিলে নহ'ব আমি নিজেও সজাগ হ'ব লাগিব আজি কাউঞ্চিলে প্ৰত্যেক বছৰে বেনিফিচিয়াৰী দিয়ে 1,00,000 1.5,00,000 2,00,000 এনেকৈ দিয়ে কিন্তু আমি সেইখিনি পুঁজি যদি আমি সদব্যৱহাৰ কৰিব নোৱাৰোঁ তেতিয়া এনেকুৱা এনেকুৱা যদি সম্পূৰ্ণ কি হয় যদি আমাৰ 100 বছৰ দি দিয়া যায় তেতিয়াহ'লে আমি তেতিয়াহ'লে কি হয় আমি দেউৰী জাতি কেতিয়াও ডেভেলপমেণ্ট হ'ব নোৱাৰিম আমি উন্নতি শিখৰত যাব নোৱাৰিম সেই গতিকে আমি নিজে সজাগতামূলক হ'ব লাগিব প্ৰত্যেকজন ব্যক্তিয়ে সেইটো সজাগ হৈ আমি যাতে কাউঞ্চিলৰ সহায় সহযোগিতা কৰিব লাগিব আৰু তেতিয়া আমি জাতি এটা আগুৱাই নিয়াৰ ক্ষেত্ৰত আমি এটা সুন্দৰ এটা ভূমিকা আমি নিজে ল'ব পাৰিম নিশ্চয় আজি আমাৰ অনুষ্ঠানটো এইখিনিতে আমি এক মুহূৰ্তত দেউৰী পিপুল জাষ্টিছ ফৰামৰ সভাপতি সঞ্জীৱ শ্ৰীৰাম দেউৰী আৰু সাধাৰণ সম্পাদক হৰিপ্ৰসাদ দেউৰী তেখেতসকলে আমাৰ ষ্টুডিঅ'ত আহি মনৰ কথাখিনি কোৱাৰ কাৰণে তেওঁলোকলৈ বহুত বহুত শুভেচ্ছা থাকিল তেওঁলোক আলোচনা কৰিছোঁ এইখিনি কৈ আজিৰ অনুষ্ঠান ইমানতে সামৰিছোঁ ধন্যবাদ কবি সোচা হে মা নে ৰুটি বনানি সিখি হোগি নানী সে আৰু নানী নে পৰনানী সে না জানে কিতনি পুশতো কা প্যাৰ উমৰ কে আতা হে এক ফুলকে মে ইসিলিয়ে ৰুটি ৰুটি নহী আশীৰ্বাদ হে और इस आशीर्वाद में है बेहतरीन गेहूं जो चुना जाता है देश के कोने कोने से फिर साफ होता है 3 बार गहराई से और पीसा जाता है पारंपरिक चक्की की तरह जिससे मिले सर्वगुण संपन्न आटा आशीर्वाद भारत का नंबर 1 आटा ब्रांड फ्रॉम आईटीसी